নমস্কাৰ বাতৰি মাজলৈ স্বাগতম জনাইছো লৈ আহিছো ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ মহানগৰী নুনমাটিৰ আনন্দনগৰত ভয়ংকৰ অগ্নিকাণ্ড আনন্দনগৰ বাখিন্দা টুবুল আলীৰ নামৰ লোকজনৰ বাহগৃহত অগ্নিকাণ্ডৰ ঘটনা বাহগৃহত থকা প্ৰায় 15টাকৈ তৰ্জাবেৰৰ কোঠাত সংঘটিত হয় এই অগ্নিকাণ্ড আৰু জুই সম্পূৰ্ণৰূপে জাহ যায় বাহগৃহ কেইটাৰ সকলো বয়বস্তু শ্বৰ্ট চাৰ্কিটৰ ফলত এই জুইৰ সূত্ৰপাত হোৱা বুলি জানিবলৈ দিয়ে স্থানীয় লোকসকলে আমি দোকানত কাম কৰি আছো বেলেগ ল'ৰা এটা দাউৰি দাউৰি খবৰ দিছিল আপোনালোকৰ বিল্ডিঙত জুই লাগিছে এতিয়া খবৰ পাই আমি একদম দাউৰি উঠি আহিছোঁ একদম জুইটো একদম পুৰা একদম ওলাই আহিছে পুৰা জুই কেইটামান ৰুম জ্বলিলে কেইটামান ৰুম 8-10টা বৰ্তমানে অব্যাহত গৰুৰ চোৰাং বেহা নিশা নদী পথাৰে বাংলাদেশলৈ সৰবৰাহ হয় চোৰাং গৰু নিশা বাংলাদেশলৈ সৰবৰাহ কৰি থাকোঁতে গোলকগঞ্জ আৰক্ষীয়ে অভিযান চলায় আৰক্ষী যোৱাৰ উমান পাই গৰু কঢ়িয়াই নিয়া নাওখন পানীত ডুবাই দি পলায়ন কৰে সৰবৰাহকাৰীয়ে আৰক্ষীয়ে 5টাকৈ গৰু উদ্ধাৰ কৰে কিন্তু নাওখনত থকা বেছিভাগ গৰু গংগাধৰ নৈত উটি যায় বিহালীৰ লালপুখুৰীত ছাগলী চোৰৰ সন্ত্ৰাস আৰু বহুদিন ধৰি চোৰৰ দলটো বিহালীৰ ৰাংচালী কমাৰপুখুৰী ৰৌমাৰী আৰু বিভিন্ন অঞ্চলত সন্ত্ৰাস চলাই আহিছিল অৱশেষত লালপুখুৰী ৰাইজ আৰু গাঁওৰক্ষী বাহিনীৰ হাতত ধৰা পৰে আৰু তিনি ছাগলী চোৰক বিদ্যুতৰ খুঁটাত বান্ধি উত্তম মধ্যম ৰাইজৰ যোৱাকালি বিমাৰীৰ ফালৰ পৰা এটা এল্টো গাড়ী লৈ প্ৰায় চাৰিজনীয়া চোৰৰ দল এটা আহি লালপুখুৰী দলঙৰ অলপ আগফালে তেওঁলোকে গাড়ীটো ৰখাই তাৰপৰা ছাগলী দলগাঁৱত চাঞ্চলকৰ ঘটনা বিগত এসপ্তাহে নিৰুদ্দেশ দলগাঁৱৰ এজন যুৱক জি এম চি এইচলৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ আমিৰ আলী নামৰ যুৱকজন যুৱকজনক বিচাৰি পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ আৰু ইতিমধ্যে পৰিয়ালে দলগাঁও থানাত দাখিল কৰিছে এজাহাৰ যুৱকজনৰ কোনো ধৰণৰ সন্ধান পালে ওচৰৰ থানাত অথবা পৰিয়ালৰ 9127 2573 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনায় আমাৰ ল'ৰা মানে ল'ৰা বোৱাৰীৰ মানে ইয়াত ডেলিভাৰী হৈছিল এই গুৱাহাটী জি এম চিত লোৱা হৈছিল গুৱাহাটী জি এম চিৰ পৰা 23 তাৰিখত ৰিলিজ কৰি অনা হৈছে ঘৰত অনাৰ পিছত সোৱণশিৰি আদৰ্শ হাইস্কুলত চিত্ৰাংকন প্ৰতিযোগিতা উত্তৰ লখিমপুৰ নেহেৰু যুৱ কেন্দ্ৰৰ উদ্যোগত এই চিত্ৰাংকন প্ৰতিযোগিতা 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে হৰ ঘৰ তিৰংগা প্ৰচাৰৰ উদ্দেশ্যে চিত্ৰাংকন প্ৰতিযোগিতাৰ অনুষ্ঠিত কৰা হয় বৰপেটাত বিদ্যুৎ কৰ্মচাৰী কৰ্মবিৰতি বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিলৰ দাবীত কৰ্মবিৰতি বৰপেটাৰ বিদ্যুৎ বিভাগৰ উপসংমণ্ডলৰ কৰ্মৰত অভিযন্তা আৰু বিষয়া কৰ্মচাৰীসকলক লৈ আজি পালন কৰে দিনজোৰা কৰ্মবিৰতি বিদ্যুৎ বিভাগক ব্যক্তিগতকৰণ কৰিব বিচৰা কাৰ্যৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে সমগ্ৰ দেশৰ বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰীসকল আমি প্ৰাইভেটাইজেশ্যন অপোজ কৰাৰ কাৰণে আজি আমি এটা অপাৰেটিভ ষ্ট্ৰাইক কৰা আৰু অল ইণ্ডিয়া ভিজে ষ্ট্ৰাইক কৰিলোঁ এই বিলৰ আগেইনষ্ট আমি এইখিনিয়ে ক'ব লগা বিচাৰোঁ প্ৰাইভেটাইজেশ্যনটো আমি কমপ্লিটলি অপোজ কৰিব বিচাৰি আছোঁ সমান্তৰালভাৱে চিলাপথাৰত বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ প্ৰতিবাদ বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰে চিলাপথাৰৰ বৈদ্যুতিক সংমণ্ডলৰ কাৰ্যালয়ত পুৱাৰে পৰা বিদ্যুৎ কৰ্মচাৰী বিষয়া আৰু অভিযন্তাসকলে কৰ্মবিৰতিৰে সাব্যস্ত কৰিলে প্ৰতিবাদ হাতে হাতে প্লে কাৰ্ড লৈ বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ সমান্তৰালভাৱে বিদ্যুৎ বিভাগৰ কৰ্মবিৰতি মঙলদৈ বিদ্যুৎ সংশোধনী বিধেয়ক 2022 বাতিলৰ দাবীত বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ প্ৰতিবাদ সাব্যস্ত আৰু কেন্দ্ৰীয় চৰকাৰে বিদ্যুতৰ কৰ্মচাৰীসকলৰ ওপৰত বিদ্যুৎ সংশোধনী বিধেয়ক প্ৰয়োগ কৰাৰ তীব্ৰ প্ৰতিবাদত এদিনীয়া এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে আৰু মঙলদৈ বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ চৌহদত প্ৰায় 100 অধিক কৰ্মচাৰীয়ে এদিনীয়া কৰ্মবিৰতিৰে বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে কমতাপুৰ ৰাজ্য পুনৰগঠন আৰু জনজাতিকৰণৰ স্বাৰ্থত অবিভক্ত গোৱালপাৰা জিলা আক্ৰাছু গঠন আৰু কেইবা শতাধিক সদস্যৰ উপস্থিতিত নতুনকৈ অবিভক্ত গোৱালপাৰা জিলা আক্ৰাছু গঠন কৰা হয় 31 জনীয়া এক কেন্দ্ৰীয় সমিতি গঠন কৰা হয়
এই সংবাদ মেল পতার উদ্দেশ্য হল আপনাদের নিশ্চয় জানে আজি অভিযুক্ত গোয়ালপাড়া অর্থাৎ আনডিভাইডেড গোয়ালপাড়া কেন্দ্রীয় চিৰাঙৰ বিজনী পৌৰসভাৰ উদ্যোগত বাইক ৰেলী দেশৰ স্বাধীনতাৰ 75 বছৰ উপলক্ষে আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি হৰ ঘৰ তিৰংগা অভিযান বিজনী পৌৰসভাৰ উদ্যোগত ৰাতিপুৱা বিজনী পৌৰসভাৰ কাৰ্যালয়ৰ পৰা এক বিশাল বাইক ৰেলী ওলোৱা হয় আৰু এই বাইক ৰেলী শুভাৰম্ভ কৰে বিজনীৰ মুখ্যমাধিপতি ৰাহুল গুপ্তাই আমি যিমান আমাৰ সকলো বিজনীবাসী আছে আমি এইটো অনুগ্ৰহ কৰিব বিচাৰিছোঁ যে আমাৰ আজাদী কা যোনটো অমৃত মহোৎসৱ আছে সবে নিজৰ নিজৰ ঘৰত এটা ট্রাই কালার এটা তিৰংগা লগাই ইফালে অভয়াপুৰীত আৰক্ষীৰ হৰঘৰ তিৰংগাৰ সজাগতামূলক শোভাযাত্ৰা আজি অভয়াপুৰী আৰক্ষী জোৱান গৃহৰক্ষী বাহিনী আৰু স্থানীয় ৰাইজৰ সহযোগত অভয়াপুৰী চহৰৰ মাজেৰে এক শোভাযাত্ৰা উলিয়াই হাতে হাতে জাতীয় পতাকা লৈ এই শোভাযাত্ৰাই সকলোৰে মন মোহিত কৰে আৰু শোভাযাত্ৰা মুকলি কৰে উত্তৰ শালমৰা মহকুমাৰ আৰক্ষী বিষয়া নীতুমণি দাসে হয় আজি মানে আমি এটা মানে প্ৰগ্ৰাম হাতত লৈছোঁ মানে আমাৰ যিটো মানে হৰ ঘৰ তিৰংগা প্ৰগ্ৰাম এটা চৰকাৰে হেৰি কৰিছে এবাৰ খুব মানে গুৰুত্ব দিছে বা আমি সেইটো মানে ছাকচেছ মানে কৰিবৰ কাৰণে বা এৱাৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে মানে সেই যিহেতু মানে প্ৰগ্ৰাম আজি শাওনৰ চতুৰ্থ সোমবাৰ সমগ্ৰ দেশ তথা ৰাজ্যৰ লগতে কৰিমগঞ্জৰ বদৰপুৰত উখল মাখল পৰিৱেশ বদৰপুৰ ৰেল ষ্টেচনৰ কাষতে থকা হনুমান মন্দিৰৰ পৰা এক বিশাল সমদল সিদ্ধেশ্বৰ কপিল মুনিৰ আশ্ৰমলৈ যায় আৰু এই বিশাল সমদলত ভক্তপ্ৰাণ পুৰুষ মহিলাসহ প্ৰায় 300+ লোকে অংশগ্ৰহণ কৰে ডিব্ৰুগড় তিনঠেঙীয়া পঞ্চায়তত ডালাল ৰাজ আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনি ৰূপায়ণৰ নামত ৱাৰ্ডৰ সদস্য মৰ্মাঞ্জলি সোণোৱালৰ স্বামী যতীন হাজৰিকাই 4 হিতাধিকাৰীৰ পৰা ললে অগ্ৰিম ধন গৃহ নিৰ্মাণ নকৰাৰ পূৰ্বে ৱাৰ্ড সদস্যৰ স্বামী যতীন হাজৰিকাই উৎকোচ লোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আমি বেংকৰ পৰা যেতিয়া পইচাটো উলিয়াই উলিয়াই নিছোঁ শিক্ষেতমুখত ৰৈ আছে মাজুলীত চিৰসেউজ নৃত্য গীতৰ কৰ্মশালা সুৰদেউল একাডেমীৰ চতুৰ্থ সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন প্ৰতিষ্ঠা দিৱস উপলক্ষে বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰা হয় আৰু অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী প্ৰদৰ্শন কৰে আৰু যিহেতু আজি শাওন মাহৰ চতুৰ্থ সোমবাৰ বলবমৰ অন্তিমটো সপ্তাহ মাজনিশাৰ পৰাই ৰাজ্যৰ শিৱ মন্দিৰ দেৱালয়সমূহত ভিৰ কৰিছে অগণন ভক্তই ব্যতিক্ৰম নহয় জোনাইৰ শিৱ মন্দিৰসমূহো প্ৰতি নিশাৰ পৰা বলবম উপলক্ষে মোকক চেলেং ৰেলৱে ষ্টেচন ডাঙৰীয়া মন্দিৰৰ প্ৰাংগণত ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে वर्ष की बात है इस वर्ष भी मुरकोंग से लेकर रेलवे स्टेशन डंगरिया बाबा मंदिर प्रांगण में शिव भक्तों ने ओयान सीले नदी और ओयाम घाट से जल उठाकर उन्होंने मुरकोंग से लेकर रेलवे स्टेशन বৰপেটা বঙাইগাঁও মহাবিদ্যালয়ৰ শিক্ষকসকলৰ প্ৰতিবাদী কাৰ্যসূচী সমগ্ৰ অসমৰ লগতে আজি বৰপেটা বঙাইগাঁও মহাবিদ্যালয়ৰ শিক্ষকসকলে কলাবেছ পৰিধান কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে অনা শিক্ষকসকলক চাকৰিয়ালসকলক দিয়া দৰমহাৰ লগতে অন্যান্য সুবিধা প্ৰাপ্তিৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে হয় কাৰ্যালয় এৰি একাংশ অনা শিক্ষকে তেওঁলোকে কলাবেছ পৰিধান কৰি বাৰাণ্ডাত বহি তেওঁলোকে প্ৰতিবাদত বহিছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ বৰপেটা বঙাইগাঁও লাংলা মহাবিদ্যালয়ত গৰৈমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি দুগৰাকী মহিলাই চিকিৎসালয়ত আহি অ' পি ডি কক্ষত তলা লগাই দিয়াক কেন্দ্ৰ কৰি সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি ইমানেই ভয়ংকৰ আছিল যে গৰৈমাৰী আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব লগা হয় এই ভয়ংকৰ পৰিস্থিতিৰ ইপিনে ঘটনা সংক্ৰান্তত চিকিৎসালয় কৰ্তৃপক্ষই গৰৈমাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে এই অফিচ ৰুমত বহি আছোঁ অফিচ ৰুমত বহি থাকোঁতে 10:30 মই দেখিছোঁ চিটুৱেশ্যন কাউণ্টাৰ আমাৰ টিকেট কাউণ্টাৰত কিবা এটা হাল্লা হৈ আছে হাল্লা হোৱাৰ কাৰণে মই চাব গ'লোঁ চাব যাওঁতে দেখিলোঁ আমাৰ যিটো টিকেট কাউণ্টাৰত ল'ৰা বহে নৌচাদালি তেওঁক বাহিৰৰ পৰা কোনোবাই তালা মাৰি দিছে আৰু দুজনী
মৰিগাঁও বিহুতলী প্ৰাংগণত গণধৰ্ণা কাৰ্যসূচী। তিৱা জাতীয় সংগঠনসমূহ আৰু ৰাজধানী সম্প্ৰসাৰণ বিৰোধী সমন্বয়ৰক্ষী সমিতিৰ উদ্যোগত গণধৰ্ণা কাৰ্যসূচী। ৰাজধানী সম্প্ৰসাৰণ বাতিলৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে সদৌ তিৱা সংগঠনসমূহৰ নেতৃত্বত আন বহুকেইটা জাতীয় সংগঠনে। বহুকেইটা সংগঠন একত্ৰিত হৈ মৰিগাঁৱৰ মাজমজিয়াত শ শ প্ৰতিবাদকাৰীয়ে আকাশ বতাহ কঁপাই তোলে। খষ্ট অনুসূচীৰ দাবী, খষ্ট অনুসূচী স্বায়ত্তখনৰ দাবী উত্থাপন কৰি আহিছোঁ বহুত দিন হ'ল। আজি সেই দাবীটোৰ প্ৰতি অসম চৰকাৰে যেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিবলৈ সেইটো লোৱা নাই, কৰা নাই। আৰু দ্বিতীয়তে লখিমপুৰত কোলাত কেঁচুৱালৈ সমদলত ওলাইছে শ শ মহিলা। হৰ ঘৰ তিৰংগা কাৰ্যসূচী সফল ৰূপায়ণৰ উদ্দেশ্যে ওলাই আহিছে শ শ মহিলা। তিৰংগা কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে বিভিন্ন ঠাইত সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰিছে। সমান্তৰালভাৱে পিছ পৰি থকা নাই লখিমপুৰৰ জিলাৰ নাওবৈচাৰ গ্ৰামাঞ্চলসমূহ। আৰু কোলাত কেঁচুৱালৈ উৎকট গৰমতো আওকাণ কৰি ওলাইছে সমদল। আমাৰ যিসকল আত্মসহায়ক গোট আছে, আমি গোটসকলে তিৰংগাৰ কাৰণে তিৰংগা প্ৰস্তুত কৰিছে আৰু সজাগতা সমদল ওলাই আহিছে যাতে ৰাইজে সজাগ হয়, যাতে গড় গড় তিৰংগা। ইফালে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে চাপৰত ৰাষ্ট্ৰীয় পতাকা বিতৰণ। চাপৰৰ হাতীপোটাত দুজন সমাজসেৱকৰ দ্বাৰা শতাধিক পতাকা বিতৰণ কৰা হয়। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি চাপৰৰ হাতীপোটাৰ দুজন সমাজসেৱকৰ একক প্ৰচেষ্টাত শতাধিক পতাকা বিতৰণ কৰে। আজি ইয়াতে হাতীপোটা পঞ্চায়তৰ উদ্যোগত আৰু স্থানীয় আমাৰ সমাজসেৱী দুজন ব্যক্তিয়ে জাহিদুল ইছলাম আৰু তেখেতৰ সহযোগীৰ প্ৰচেষ্টাত আজি ইয়াতে। আৰু ইয়াৰ লগে লগে বাতৰিৰ মাজৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।